Hey guys, welcome back to my YouTube channel. Tolak kile bar balon asa balon, evela bhujia, khai bhujia. Sa sa bale, bale. Sa last call le phone dekhare bale.
ভুজিয়া গৰম গৰম আমাৰ ছাৰ আছে মেইন দোকানীজন আৰু এইজন চিও আৰু এইজন যে চিও বাইক এইবিলাক বস্তু কি লাগিব মোৰ চব পাবা বস্তু লৈ যাব বেলুন বস্তু আছে বেলুন বন্দুক চব আছে আমাৰ শ্ৰেষ্ঠ ইউটিউবাৰ পেকেনি ব্লগছ এটা মানে চুলি কাটিলো চুলি কাটিব চুলি বিন্দাছকে কাটিলো বহুত চুলি দীঘলো আছে চুলি চাই থাকক।